তোমার লাজকে হাইতে আজি হেরালো মই নিজকে বন্ধু সকল এতিয়া যি দুটা আহি আছে নিপানী বিহাল ইহতি আকৌ চেলেকাত ভাল তোমালোকে এতিয়া নকবা আমি ইমান দিনে কি কৰি আছিলো বাল নমস্কাৰ কেঁচা কলিজাসকল নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো বন্ধুসকল তোমালোকে চাই আছা চুঙা চাই সোপা বন্ধুসকল ভিডিও চাই যদি ভাল লাগিছে লাইকটো কৰি দিয়া তোমালোকে লাইকবিলাক নকৰা লাইকটো কৰি দিবা আৰু যিসকলে চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইবটো কৰি দিবা আৰু নটিফিকেশ্যনটো অল কৰি দিবা যাতে নেক্সট যিটো ভিডিঅ' আপলোড কৰোঁ তোমালোকক আমাৰ নটিফিকেশ্যন যায় সেইবাবে এই বেল আইকনটো অল কৰি দিবা আৰু বাকী ক্লিকখিনি চাই থাকা চলো ভাই দেখো আপনি কি কৰতা এতিয়া আৰু কি আহিবলৈ বাকী থাকিল তোমালোকক যি দেখিলো আমি কিছ আৰু সকলোৱে গম পালো যে নিপানী প্ৰিম ফিক্স ए उठा ले रे देवा उठा ले रे बाबा मुझे अमीर को नहीं रे ये दो गरीबों को उठा হব দিয়া আমি সকলে গম পালোই যে তুমি হাসি রখা মরম কম কিন্তু গরমটো বেশি করা বন্ধুসকল আমাৰ নিবা নিপিৰ নাই চৰম সেইকাৰণে অপেন কৰি আছে গৰম এ চুপে সাৱধান হওক সতৰ্ক হওক সকলোৱে হাঁহি থাকক আৰু হৈ থাকক কি ঠিক কাইলৈ আপোনাৰ ওপৰ পাৰিদাত নাথাকিবও পাৰে ধন্যবাদ।